চেৱেনকৈ মাৰিলে বুকুতে জুই, এতিয়া তুমি জেলতে থাকিবা হৈ। লোভে পাপ, পাপেই লকআপ। মইনা কলেজক লৈ এতিয়া তল ওপৰ ছ'চিয়েল মিডিয়া। চুমি নাথাকিবা জুমি জুমি, ওলাই আহা সোনকালে আৰক্ষীলৈ নাচি নাচি। আৰক্ষীৰ হাতত ধৰা পৰাৰ ভয়ত পলাই ফুৰা চুমি পৰা এতিয়া সন্মুখীন হৈছে ব্যাপক ট্ৰলৰ। ৰিয়েল লাইফৰ সৈতে ৰিয়েল লাইফক একাকাৰ কৰি আনৰ পিঠাৰে বিহু পতা চুমিক লৈয়ে এতিয়া সৰ্বত্ৰে চৰ্চা। আৰক্ষীৰ চকুত ধূলি মাৰি এঠাইৰ পৰা আন এঠাইলৈ স্বামীসহ চুমি পৰাই মাৰিছে নিগনি দৌৰ। ইফালে টিভিৰ পৰ্দাৰ পৰা ছ'চিয়েল মিডিয়ালৈ সৰ্বত্ৰে কেৱল মইনা কলি জাইখান। আনক ঠগি কোটিপতি হোৱা বিশাল ফুকনেৰে সলিকলি ৰাজহুৱা হোৱাত ছ'চিয়েল মিডিয়া ভৰি পৰিছে হাজাৰ হাজাৰ কমেণ্টৰে। নিখুঁত অভিনেত্ৰী চুমিক লৈ আন একাংশৰ মন্তব্য এয়া, এজনৰ টকাৰে আন এজনৰ লগত বিয়া পতা অভিনয় মানিবলগীয়া। কেৱল সেয়াই নহয়, আন এজনে লিখিছে, চুমি বৰা আপুনি য'তেই আছে মঞ্চত আপোনাক বিচৰা হৈছে। আন কোনোবাই আকৌ লিখিছে, হলৌ উঠিল টকৌ কচত লগাই খদৌ মদৌ, যৌ যৌকৈ হৰিল নিয়ৰ হল জলো যব। হয়, টকাৰ গছ জোকাৰিবলৈ গৈ হয়তো এই অৱস্থাই হৈছে ধন কুবেৰ বিশাল ফুকনৰ লগতে পলাতক কৰিঅ'গ্ৰাফাৰৰ। পিছে কিমান দিনলৈ এই আত্মগোপন? আৰক্ষীলৈ ইমান ভয় কিয়? অনলাইন ট্ৰেডিঙৰ নামত বিশাল ফুকনে প্ৰবঞ্চনাৰ যি জাল পাতিছিল সেই ক্ষেত্ৰত সহযোগী আছিল নেকি চুমি? বিশালে অৰ্জন কৰা অবৈধ ধনৰ কিমান অংশ সোমাইছে চুমিৰ একাউণ্টত? নহ'লেনো আৰক্ষীলৈ ইমান ভয় কিয়? প্ৰলোভন ঠগ প্ৰবঞ্চনাৰ জগতখনত সোমাই সহজ ধন ঘটাৰ আলাদিনৰ চাকি হাতত পাই ৰাতিৰ ভিতৰতে সলনি হোৱা চুমি পৰাই এতিয়া কান্দিছে। পিছে ছ'চিয়েল মিডিয়াত ককৰ থানাৰে হাজাৰজনে কৰিঅ'গ্ৰাফাৰগৰাকীক বেয়াকৈ থৈছে। ঠিক এইদৰে দে ভগৱান, দে ভগৱান ভৰাই দে, জেলতে ভৰাই দে কৃষ্ণ। ব্যুরো রিপোর্ট, দ্য নিউজ প্লাস। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।